এটা আমার রুমাল ছিল বেয়া লাগিছে কোন ভগবান চাক কিমান কুঁৱলি পৰিছে আমি বাছৰ পৰা নামিলোঁ আৰু এতিয়া এন জে পি ষ্টেচনৰ পিনে গৈ আছোঁ আজি বহুত লেট হৈছে ন ট্ৰেইন এক ঘণ্টা লেট হৈছে গুড মৰ্ণিং গাইজ তো ৰাতিপুৱা মই 7টামান বজাত উঠিছোঁ আৰু মই উঠিয়ে ব্ৰাছ ট্ৰাছ কৰি উঠি আছিলোঁ আৰু এতিয়া জাষ্ট মিষ্টাৰ উঠিছোঁ তো আমি গৈ আছোঁ চৌৰাস্তাৰ পিনে চাহ খাবলৈ যি আমি মানে ওলাই দিম হোটেল ৰুমৰ পৰা আৰু দাৰ্জিলিঙৰ পৰা মানে নিউ জলপাইগুৰি পাবলৈ 3 ঘণ্টা তো আমি অকণমান আগে ওলাব লাগিব আৰু ইয়াতে মানে মৰ্ণিঙতে যিবিলাক মানে চাইট চিন কৰিব লাগে চব মানে কেব বুক কৰি লয় তাতো আমি এই দোকানৰ পৰা চাহ খালোঁ কচুৰিৰ লগত ৰাতিপুৱা ৰাতিপুৱা এতিয়া পাবলৈ মানে কিবা খোৱা বস্তু পাবলৈ হ'লে তাতে যাব লাগিব ন তোৰ ৰাস্তাৰ পিনে গৈছিলোঁ কিন্তু ৰাস্তাতে পাই গ'লোঁ চাহ দোকান আমি খাই ল'লোঁ তো এইটো টাইমত আৰু সন্ধিয়া টাইমত মানুহৰ ভিৰ বেছি আহে ন মানুহৰ ভিৰ বেছি হয় এইফালে দেখিব লাগি আছে আৰু দোকান পোহৰবিলাক একদম মৰ্ণিঙতে মানে খুলি দিয়ে কাৰণ যেতিয়া মানে ছানৰাইজ হয় তেতিয়াৰ পৰা মানুহে এনেকৈ থাকে আৰু বিজনেছবিলাকো ৰাতিপুৱাৰ পৰা আৰম্ভ হয় মানুহ মানে এইটো ৰাস্তাত মানে দাৰ্জিলিঙৰ মেইন হেৰিটেবল শ্ব'ৰ ৰাস্তা ইয়াতে মানুহৰ ভিৰ বেছি আহে সন্ধিয়া সময়ত ৰাতিপুৱা সময়ত ইয়াতে ভিৰ বেছি হয় তো সেইটো কাৰণে ইয়াতে মানে এনি টাইমেই মানুহ থাকে আৰু ইয়াত মানে বেছিভাগ ঠাণ্ডাৰ কাপোৰ পোৱা যায় এনেই নৰ্মেলি কুৰ্তি বা কিবাকিবি এইবিলাক আমাৰ ফালে যেনেকৈ বেছি পোৱা যায় কিন্তু ইয়াতে বেছি ঠাণ্ডাৰ কাপোৰ চব দোকানবিলাকত মানে চাব চুৱেটাৰ কিবাকিবি মোজা শ্বল এইবিলাক বেছি পোৱা যায় বিশেষকৈ শ্বল পোৱা যায় শ্ব'ৰ ৰাস্তাত আহিলোঁ বহিবলৈ কিন্তু চাওক বহাৰ জেগা নাই এই হেৰিটো যে থাকে সেইটোত চবে বহি থাকে এতিয়া আমি আকৌ ঘূৰি গৈছোঁ তাতে বহিম আৰু কম সময় আৰু দাৰ্জিলিঙৰ মানুহবিলাক মানে বহুত মানে হাইজিনৰ ওপৰত বহুত গুৰুত্ব দিয়ে ন বহুত ক্লিন হৈ থাকে আৰু বহুত হেল্দি মানে খানাবিলাকো হেল্দি খায় ন আমি এতিয়ালৈকে যিমানখিনি খানা খালোঁ মানে চব হেল্দি আছিলে আৰু মানে ফুৰিব আহিলে চিকেন বা কিবাকিবি মিট এইবিলাক খাব নালাগে ন দালি চব্জি নিৰামিষ এইবিলাক খালে তেতিয়া মানে পেট চেট ভাল থাকে আমি আহাৰ পৰা ভেজে আমি আহাৰ পৰা ভেজে খাই আছোঁ আজি আমাৰ ৰাতি 7টামান বজাত ট্ৰেইন আছে তো ইয়াৰ পৰা মানে অকণমান আগে গুচি যাব লাগিব কাৰণ ইয়াৰ পৰা আকৌ 3 ঘণ্টা দূৰত তাৰপিছত কিবা 3-4 ঘণ্টা লাগিব আৰু আজি এনেও ভিৰ হোৱাৰ চান্স আছে কাৰণ কালি হেৰি হৈছিল আৰু মই ইয়াতে আহি বহিছোঁ মিষ্টাৰে বোলে চাহ খাই আছে চাহ কিমান কুঁৱলি পৰিছে আৰু এতিয়া ঠাণ্ডাটো বেছি লাগিছে ৰুমৰ পৰা ওলাইছিলে এনেকে পাতলা এটা চুৱেটাৰ পিন্ধি কিন্তু ঠাণ্ডা লাগিছে এতিয়া বেছি কুঁৱলি থাকিলে মানে চাইট চিনবিলাক ভালকৈ চাব নোৱাৰি চাওক এন্ধাৰ হৈ গৈছে একদম এতিয়া আমি খবৰ ল'ব যাম টেক্সিৰ মানে আমি যে যাম দাৰ্জিলিঙৰ পৰা নিউ জলপাইগুৰি আইচক্ৰীম কালি মানে আহোঁতে নাছিলে পৰহিটো খাইছিলোঁ ইমান মজা লাগিছিলে চকলেট আৰু কিবা মিক্স আছে বোলে ন এজাক দুটা ফ্লেভাৰ তো পৰহি মানে খাইছিলোঁ ইমান ভাল লাগিছে তো এয়া আমি ৰুমত তলা মাৰিলোঁ আৰু এতিয়া আমি ওলাই দিছোঁ এইফালে চাওক মিষ্টাৰ দুটা বেগ এফালে মোৰ এটা বেগ তো এতিয়া আমি তলত নামিম মিছ কৰিম দুদিনমান থাকিলোঁ ন এইটো আমাৰ ৰুম আছিলে এইটো বেয়া লাগিছে কোন ভগৱান আমাৰ হোটেল ৰুমত আগতে পে'মেণ্ট কৰি থৈছিলে আৰু এতিয়া অকণমান বাকী আছিলে সেইখিনি পে'মেণ্ট কৰিলে আৰু এতিয়া আমি বাহিৰত আহিছোঁ ইয়াত ৰৈ থাকিলে টেক্সি পাম বুলি কৈছে জানো এতিয়া কিমান লেট হ'ব আৰু এইফালে চাওক এই হাউচটো যে দেখিছে এইটো ব্ৰিটিছৰ দিনত বনোৱা হয় ইফালে এতিয়া এইটো এতিয়া বৰ্তমান মানে দাৰ্জিলিঙৰ প'ষ্ট অফিচ আৰু এইটো একদম আমাৰ হোটেলৰ অপ'জিটত এইটো আমাৰ হোটেল আৰু এইটো
পোস্ট অফিস ব্রিটিশৰ দিনত বনোৱা আৰু ওপৰ চিমনি টিমনি লগোৱা আছে এইয়া চাওক চিমনি লগোৱা আছে আৰু ইটাবিলাক কেনেকুৱা পাথৰ পাথৰ আগৰ দিনৰ তো ফাইনেলি আমি গাড়ীত বহি গ'লোঁ আৰু হোটেলৰ সন্মুখৰ পৰা অকণমান খোজকাঢ়িছিলোঁ তাৰপিছত পাই গ'লোঁ ব্লগটো কণ্টিনিউ কৰাৰ আগতে আপোনালোকক অকণমান বিৰক্তি কৰিছোঁ আজিৰ ব্লগৰ স্পনচাৰ বিষয়ে অকণমান কৈ দিছোঁ গাইজ আজি মই আপোনালোকৰ লগত ইণ্ডিয়াৰ মষ্ট এটা পপুলাৰ এপ্লিকেশ্যনৰ বিষয়ে ক'ব ওলাইছোঁ যাৰ নাম হৈছে টেকজাল যদি আপোনাৰ আই কিউ লেভেল অকণমান ভাল হয় আপোনাৰ প্ৰেডিকশ্যন স্কিল অকণমান ভাল হয় তেতিয়াহ'লে এইটো গেম আপোনাৰ কাৰণেই বনাইছে য'ত আপুনি একগুণ দুগুণ তিনিগুণ নহয় পূৰা নগুণ পৰ্যন্ত আপুনি পইচা জিকিব পাৰে ধৰি লওক আপুনি যদি 10 টকা লগায় তেতিয়াহ'লে আপুনি পাব পূৰা 90 টকা তো গাইজ বলক এতিয়া ক'ম এইটো গেম জিকাৰ ষ্ট্ৰেটেজি কি তো খেলাৰ আগতে প্ৰথমতে আপুনি ভালকৈ এবাৰ উইনিং লিষ্ট এবাৰ ভালকৈ চেক কৰি ল'ব আৰু তলৰ পৰা যোনবোৰ নাম্বাৰ খুলি গৈছে সেইবোৰ বাদ দি বাকী 2-3 নম্বৰৰ পৰা যিবোৰ বাঢ়ি আছে সেইবোৰত আপুনি আপোনাৰ পইচা লগাব যাৰ পৰা আপুনি আপোনাৰ পইচা ৰিকভাৰ কৰাৰ লগতে অকণমান এডিশ্যনেল পইচাও জিকিব পাৰিব তো গাইজ যেতিয়া গমেই পাইছে এইটো কিমান মজাৰ এপ্লিকেশ্যন হয় এইটো আপুনি ফেচবুকৰ থ্ৰুটো এইটো এপছ আপুনি ডাউনলোড কৰিব পাৰে তো কি ভাবি আছে এতিয়াই যাওক ডাউনলোড কৰক আৰু খেলক লিংক ডেছক্ৰিপশ্যনত আছে এতিয়া 2টা বাজিছে আৰু আমি এতিয়া শিলিগুৰি পালোঁ আমি গাড়ীৰ পৰা নামিলোঁ দাৰ্জিলিঙৰ গাড়ীৰ পৰা আৰু এতিয়া আমি ভাত খাম হোটেল বিচাৰি আছোঁ আৰু এজন মানুহ সুধিলোঁ ক'লে এফালে আছে বোলে তো ভাত খাই যদি কিবা মানে চোৱাৰ বস্তু আছে চাম আৰু বহুত মানে আমাৰ ট্ৰেইন যিহেতু 7টা বজাৰ পৰা বহুত আগে আহিলোঁ আৰু এতিয়া চাওঁ কিবা যদি ঘূৰা মানে এনেকুৱা খাই পাওঁ ঘূৰিম নহ'লে আমি আমি ভাত খাই ওলালোঁ আৰু এতিয়া এটা জেগাত যাম চিটি চেণ্টাৰ তাত চাই তাৰপিছত আমি NJP ষ্টেচনত যাম তো এয়া আমি টমটমত উঠি গ'লোঁ আৰু এতিয়া চিটি চেণ্টাৰ গৈ আছোঁ একচুৱেলি বহুত বাৰ্গেনিং কৰিব লাগে এনেকুৱা হেৰি নতুন মানুহ দেখিলে ভাড়াটো বেছি লয় আৰু টমটমত উঠিলে মানে ৰিজাৰ্ভ কৰি ল'ব লাগে বোলে প্ৰথমতে মানে 150 টকা তাৰপিছত কমাই কমাই 80 টকা তাৰপিছত আকৌ কমাই বেলেগৰ ৰূপে এতিয়া 2 জনৰ মানে 50 টকা অ'টোত গ'লে বহুত কম লয় 2 জনৰ 20 টকামান ল'লে হয় বেছিভাগ মানুহ যে বঙালী সেইটো কাৰণে কলকাতা ফিল আহি আছে এয়া এটা ব্ৰিজৰ ওপৰত এনেকৈ গৈ আছোঁ তো মানুহে ভাবি আছে ইমানকেইটা বেগ চেগ লৈ শ্বপিং কৰিব আহিছে ন তো এয়া আমি চিটি চেণ্টাৰ আহি গ'লোঁ আৰু এয়া দেখিছে বহুত ধুনীয়া ভিতৰৰ ফালে মই মিষ্টাক কৈ আছোঁ ব'লক তাত সোমাওঁ গ'ল্ডৰ শ্বপিং কেইটামান কৰি লৈ যাওঁ চিটি মলত আহি মিষ্টাৰে মোক একো শ্বপিং কৰি দিয়া নাই কিন্তু মোৰ ফেভৰেট বস্তু আইচক্ৰীম শিলিগুৰি আহিয়ে মানে চুৱেটাৰ খুলি দিলোঁ এয়া আমাৰ আইচক্ৰীম আহি গ'ল লওক বেছি গৰম হ'লে আকৌ হেৰি হৈ যাব মেল্ট হৈ যাব আমি বাছৰ পৰা নামিলোঁ আৰু এতিয়া NJP ষ্টেচনৰ পিনে গৈ আছোঁ আৰু বাছত আহি বহুতখিনি ভাড়া আমাৰ বাছিলে নহ'লে মল ৰোডৰ পৰা কি আছিলে 300 টকা মল চেণ্টাৰৰ পৰা NJPলৈ 300 টকা আৰু ইয়াতে কিমান টকা দি আহিলোঁ 60 টকাৰ আহিলোঁ বাছত বাছত আহিলে এনেই পইচাও কম লাগে কিন্তু আমি দাৰ্জিলিং যাওঁতে শিলিগুৰি টু দাৰ্জিলিং তেতিয়া আমি বাছত যোৱা নাছিলোঁ হেৰি হেৰি লৈ গৈছিলোঁ শ্বেয়াৰিং টেক্সি তাৰ কাৰণে পইচা বহুত বেছি ল'লে ন তো কেইটামান ফ্ৰুট কিনি ল'লোঁ এয়া ট্ৰেইনত খাম বুলি কাৰণ আমি ভাত খাই আছোঁ পেট এতিয়া ফুল হৈ আছে ৰাতি যদি কেতিয়াবা ভোক লাগে কেতিয়াবা নহয় ৰাতি যদি ভোক লাগে ন তো ফল খাম আৰু এয়া নিউ জলপাইগুৰি ষ্টেচন NJP ট্ৰেইনৰ ষ্টেচনত বহি বহি খাই খাই
স্টেশনতে পেলাই আছে বটল আর কিবা কিবি খাই খাই এফালে আকো কিবা পলিথিন এটা পেলাই দিছে মর্নিং গাইজ তো ফাইনালি আমি জাগিৰত আহি পালোঁ আৰু এতিয়া টাইম কেইটা হৈছে 6:10 কিন্তু 10টামানতে কিন্তু আজি বহুত লেট হৈছে ন ট্ৰেইন 1 ঘণ্টা লেট হৈছে তো ফাইনালি আমি জাগিৰত ষ্টেচনৰ পৰা ওলাই আহিলোঁ আৰু মৰিগাঁৱৰ এটা গাড়ী পাইছিলোঁ তাতে ফুল হৈ গ'ল যে বহিব নোৱাৰিলোঁ এতিয়া চাওঁ গাড়ী যদি পাওঁ ফাইনেলি আমি আমার হোম সুইট হোমত আহি পাই গেলো তো আহি মই গা পা ধুই ললো আমি আহি পাইছো 8টামান বজাত আর এতিয়া 10টা বাজিছে আর ইফালে চাক মিস্টারে ব্লেঙ্কেট লৈ শুই আছে একচুয়ালি মিস্টারের গা তো মানে ট্রেনতো অকন ভাল নাছিলে পেট বেয়া হৈছিলে আর ঘরত আহি মানে অকন পেট বেয়া হৈছিলে আর দার্জিলিংৰ পৰা চাহপাত আনিছিলো চাহপাতেৰে লাল চাহ বনাই খাই এতিয়া মিস্টার শুই আছে আর মই অকন কিবা কিবি মানে কাম কৰি গা পা ধুলো আর এতিয়া ভাত খাম আর আমাৰ ভাত বনাই থৈ দিছে আৰু মানে যিমানেই বেলেগত আমি নাথাকোঁ কিয় নিজৰ ঘৰৰ নিচিনা শান্তি ক'তো পোৱা নাযায় তেতিয়া মই ৰুমটোত মোৰ ৰুমটোত আহি সোমাইছোঁ দিল খুচ হগাই মানে কি ক'ম আৰু এফালে চব মানে লেতেৰা হৈ আছে দাৰ্জিলিঙৰ পৰা কিবা কিবি বস্তু আনিছোঁ আমাৰ চালে এনেকৈ আছে টেবুলৰ ওপৰত আছে এফালে চুইটকেছ এনেকৈ আছে তো কি আনিছোঁ আপোনালোকক আজি নেদেখাও কালি দেখাম ধুনীয়াকৈ ফ্ৰেছ হৈ লওঁ আৰু ট্ৰেইনত জাৰ্ণি কৰিলে মানে ঘৰত আহিলেও যেন লাগে এনেকৈ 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 লৰি থাকে মানে গাটো হিলি থাকে কেনেকুৱা মানে বিচনাত শুলে এনেকুৱা লাগে এতিয়া বাৰু ইমান বেয়া লাগে নাই কিন্তু যেতিয়া আমি গৈছিলোঁ তেতিয়া বেছি বেয়া লাগিছিলে এতিয়া ঘৰ আহি পালোঁ যে মনটোত কিবা এটা ভাল লাগি গৈছে এতিয়া কষ্ট লাগিলেও মনত মানে ইমান হেৰি নালাগে কিন্তু যেতিয়া মানে আমি গৈছিলোঁ সেইদিনাখন বহুত বেয়া লাগিছিলে তো এতিয়া মিষ্টাৰক ডিষ্টাৰ্ব নকৰোঁ তো আজি ভাবিছোঁ ব্লগটো ইয়াতে হেক কৰি দিওঁ ৰেষ্ট কৰিম তাৰপিছত কালি আপোনালোকক দাৰ্জিলিঙৰ পৰা কি কি আনিছোঁ আপোনালোকক দেখাম আৰু তাত গৈ কেনেকুৱা এক্সপিৰিয়েঞ্চ হৈছে মন চন কেনেকুৱা লাগিছে আপোনালোক চব জনাম তো ঠিক আছে আজি ব্লগটো ইয়াতে হেক কৰি দিওঁ যদি ব্লগটো চাই ভাল পালে তেতিয়াহ'লে প্লিজ প্লিজ লাইক কৰিব আৰু যদি এতিয়ালৈকে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব যাতে আহিবলগীয়া ব্লগৰ ন'টিফিকেশ্যন আপোনালোকে একদম সহজতে পাব পাৰে